এষাৰ কথা খুব পপুলাৰ আমাৰ অসমীয়াসকলৰ মাজতো অনা অসমীয়াসকলৰ মাজতো কথাষাৰ হৈছে অসমীয়া মানুহে বোলে বিজনেছ কৰিব নাজানে আপুনি এই কথাষাৰ সমৰ্থন কৰেনে বাৰু সঁচাকৈয়ে আমি অসমীয়াবোৰে বিজনেছ কৰিব নাজানো নেকি বাৰু চাওক এই কথাটো এতিয়া ক'ৰ পৰা ওলাইছে মানে এই ষ্টেটমেণ্টটো ক'ৰ পৰা জেনেৰেট হৈছে অসমৰ পৰা জেনেৰেট হৈছে বেংগলতটো কোৱা নাই বা দেল্লিততো কোৱা নাই বা মুম্বাইত কোৱা নাই যে অসমীয়া মানুহে বিজনেছ কৰিব নাজানে ক'ত কৈছে অসমত আমাৰ নিজৰ ঠাইত কোনে কৈছে আমাৰ নিজৰ মানুহেও কৈছে বা আই মিন টু চে অসমীয়া মানুহেও কৈছে আৰু নন আছামিজ মানুহেও কৈছে কিয় কৈছে এতিয়া চাওক যিখিনি মানুহে কৈছে সেই মানুহখিনি কিন্তু অসমৰে বাসিন্দা লাগিলে অসমীয়া কথাই কওক ঘৰত বা নকওক তেওঁলোক সকলো অসমীয়া বাসিন্দা আমি নিজেই কেতিয়াবা কওঁ যে আমাৰ মানুহে বিজনেছ কৰিব নাজানে এতিয়া ইয়াত কথাটো হ'ল অসমত কোনে কোনে বসবাস কৰে আছামী স্পিকিং নন আছামী স্পিকিং এতিয়া নন আছামী স্পিকিঙত কোন কোন আছে বিহাৰী মাৰোৱাৰী বেংগলী নেপালী এটচেট্ৰা হয়নে এইকেইটা কমিউনিটি মেইন এতিয়া আমি অসমীয়া মানুহখিনি আমাৰ ঠাইত অসমত বহুত আগৰ পৰাই আছোঁ আমি যদি ভূমিপুত্ৰ হয়নে একদম ডিষ্টেণ্ট পাষ্টত আমি ক'ৰবাত আমাৰ ফ'ৰ ফাদাৰছবিলাকে পূৰ্বপুৰুষে যদি এঠাইৰ পৰা ইঠাইলৈ মাইগ্ৰেট কৰিছিল বা বেলেগ ঠাইৰ পৰা অসমলৈ মাইগ্ৰেট কৰিছিল সেইটো বেলেগ কথা বাট ৰিচেণ্ট যদি টাইমছ চাওঁ আমি লাষ্ট ফিফটি ইয়াৰ্ছ হাণ্ড্ৰেড ইয়েৰ্ছ হাণ্ড্ৰেড ফিফটি ইয়াৰ্ছ টু হাণ্ড্ৰেড ইয়াৰ্ছত আমি ক'ৰ পৰা আমি মাইগ্ৰেট কৰা নাই আমি ইয়াৰে স্থায়ী বাসিন্দা বুলি ক'ব পাৰোঁ আমাৰ পূৰ্বপুৰুষসকলে যোৱা দুশ বছৰ ডেৰশ বছৰত ক'ৰ পৰা মাইগ্ৰেট কৰিবলগীয়া হোৱা নাই ইয়াতে বসবাস কৰা মানুহ আছিলে হয়নে ছ' লজিকেলি আমাৰ পূৰ্বপুৰুষৰ মাটি বাৰী ধেৰ আছিল এনেও অসমত এতিয়াও খালী ঠাই বহুত আছে আমি সকলোৱে জানো হয় নে নহয় গতিকে আমাৰ পূৰ্বপু পুৰুষসকলে কেতিয়াও মাটি এডোখৰৰ কাৰণে চিন্তা কৰিবলগীয়া কান্দিবলগীয়া হোৱা নাই কাৰণ আমাৰ ইয়াতেই আমাৰ আমি ইয়াতে তেওঁলোক ইয়াতেই জন্ম লৈছিল আৰু ইয়াতে তেওঁলোক ঢুকাইছে কিন্তু বেলেগ কমিউনিটিবিলাক যেনে ধৰক মাৰৱাৰী হ'ল বেংগলী হ'ল বিহাৰী হ'ল তেওঁলোক কিন্তু অসমৰ বাহিৰৰ পৰা আহিছিলে হয় নহয় আমি সকলোৱে জানো বেংগলৰ পৰা আহিছে ৰাজস্থানৰ পৰা আহিছে হয় নহয় ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা তেওঁলোক আহিছিলে চাহ জনগোষ্ঠীৰ লোকসকল আহিছিলে আপোনাৰ ঝাৰখণ্ড ছত্তিশগড় এনেকুৱা এৰিয়াৰ পৰা চ' যেতিয়া তেওঁলোক অসমলৈ আহিছিলে তেওঁলোকে আহিছিল বা তেওঁলোকৰ পূৰ্বপুৰুষসকল আহিছিল তেতিয়া কিন্তু তেওঁলোকৰ ইয়াত প্ৰি একজিষ্টিং মাটি এডোখৰ নাছিলে হয় নে নহয় তেওঁলোকে ইয়াত আহি বহিছেহি বহিছেহি বা মাটি দখল কৰিছে বা মাটি কাৰোবাৰ পৰা কিনিছে এইটো বেলেগ কথা আমি সেইটোলৈ নাযাওঁ বাট তেওঁলোক বাহিৰৰ পৰা আহি অসমত এষ্টাব্লিছ হৈছিল এতিয়া ক'ব যে আহোমসকলো বাহিৰৰ পৰা আহিছিল হয় আহোমসকলো বাহিৰৰ পৰা আহিছিল বাট দেন ডেটছ লং ৱে বেক এতিয়াৰ কথা নহয় মই যোৱা পঞ্চাছ বছৰ এশ বছৰ ডেৰশ বছৰ দুশ বছৰ কথা কৈ আছোঁ ৰিচেণ্ট হিষ্ট্ৰীৰ কথা কৈ আছোঁ চ' যিসকল এই যোৱা দুশ তিনিশ বছৰত ভিতৰত আমাৰ অসমলৈ আহিছে তেওঁলোকৰ প্ৰি একজিষ্টিং ইয়াত মাটি এডোখৰ নাছিল যে তেওঁলোক আহি পেলাই বহি গৈছে তেনেকুৱা নহয় তেওঁলোকে আহিছে আহি পেলাই ইউ ন' চাইছে ক'ত কেনেকৈ বহিব পাৰিম জংঘল চফা কৰি হ'লেও থাকিছে বা তেনেকুৱা ধৰণৰ কণ্ডিশ্যন চ' যেতিয়া তেওঁলোক ইয়াত আহিছে চ' তেওঁলোকে মাটি এডোখৰ বিচাৰিবলগীয়া হৈছে তেওঁলোক থাকিবলৈ হয় নে নহয় আৰু তেওঁলোকৰ হাতত চাকৰি বোলা বস্তু একো নাছিলে গতিকে তেওঁলোকে ডেফিনেটলি কিবাটো কাম কৰিব লাগিব নহ'লে তেওঁলোকে যিহেতু মাটি নাই তেওঁলোকে খেতি ক'ত কৰিব তেওঁলোকে মানে চাউল এমুঠি ক'ৰ পৰা পাব হয়নে নহয় দোকানৰ পৰা কিনিবলৈ হ'লেওতো তেওঁলোকৰ হাতত পইচা লাগিব হয়নে নহয় তেওঁলোকে যদি পইচা তেওঁলোকে পূৰ্বপুৰুষে পইচা লৈ আহিছিলেও সেইটো কিমান দিন থাকিব আল্টিমেটলি শেষ হ'ব আকৌ পইচা লাগিব তেওঁলোকৰ হয় নে নহয় কিন্তু কম্পেয়াৰ্ড টু আছামিজ পিপল অসমীয়া মানুহখিনি তেওঁলোকৰ আমাৰ পূৰ্ব পুৰুষসকলৰ একদম বিঘা বিঘা মাটি আছিলে হয় নে নহয় এতিয়া কমি কমি গৈ আছে লাহে লাহে মানে জেনেৰেশ্যন আফটাৰ জেনেৰেশ্যন কমি কমি ভাগত কম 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 কৰি আল্টিমেটলি কমি কমি গৈ আছে কিন্তু এটা সময়তো গোটেই মানে লেণ্ডেই লেণ্ড মাটিয়ে মাটি হয় নে নহয় পুৰা পুৰা মাটি বিঘা বিঘা মাটি চ' সেই মাটিতে ধান খেতি কৰিছিলে সেই মাটিতে শাক পাচলি কৰিছিলে হয় নে নহয় গতিকে অসমীয়া মানুহৰ মানে ডিপেণ্ডেঞ্চিটো কম আছিলে বা যে কিবা এটা কিনি খাব লাগিব ক'ৰবাৰ পৰা ক্ৰয় কৰি খাব লাগিব সেইটো নাছিলে কাৰণ চেল্ফ প্ৰডিউচিং আছিলে হয় নে নহয় কম্পেয়াৰ্ড টু আদাৰ কমিউনিটি বেলেগ কমিউনিটি মানুহখিনি তেওঁলোকে ধৰক ক'ৰবাৰ পৰা কালেক্ট কৰিব লাগিব কাৰোবাৰ পৰা কিনিব লাগিব বা তেনেকুৱা এটা কণ্ডিশ্যন আছিলে চ' সেইকাৰণে তেওঁলোকে কিবা সৰু সুৰা বেপাৰ বাণিজ্য কৰিবলৈ আৰম্ভ কৰিলে বেংগলী কমিউনিটি হওক বা মাৰোৱাৰী কমিউনিটি হওক বিহাৰী কমিউনিটি হওক ত' তেনেকৈ কৰি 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 তেওঁলোক কিছুমান বহুত ওপৰলৈ গ'ল আজিৰ দিনত বহুত ডাঙৰ বিজনেছ প্ৰতিষ্ঠান তেওঁলোকে এষ্টাব্লিছ কৰিলে কিছুমানে সিমান ডাঙৰ হ'ব নোৱাৰিলে যদিও মানে মধ্যমীয়া আপোনাৰ মিডিয়াম চাইজ তেওঁলোকৰ বিজনেছ সৰু এখন দোকান হওক কৰিও তেওঁলোকে জীৱন যাপন কৰি আছে কিন্তু অসমীয়া মানুহৰ কেতিয়াও সেইটো প্ৰয়োজন নহ'লেই অন্ততঃ আগতে এতিয়া কিছুমানে বিজনেছ ষ্টাৰ্ট কৰিছে কিছুমানে দোকান দিছে কিছুমানে ৰেষ্টুৰেণ্ট খুলিছে কিন্তু আগতে সেইটো কেতিয়াও প্ৰয়োজন হোৱা নাছিল আমাৰ যদি অসমীয়া মানুহ কিছুমান বোলে এটা সময়ত বোলে প্ৰি ইণ্ডিপেণ্ডেঞ্চ স্বাধীনতাৰ আগত বোলে গুজৰাটলৈ গৈছিল বোলে এক লাখ অসমীয়া মানুহ তেতিয়া বা বোলে ইউ পি লৈ গৈছিল বা বেংগলে গৈছিল তেতিয়া সেই অসমীয়া মানুহখিনিক কিন্তু সেই জেগাসমূহত যিটো আপোনাৰ বাহিৰৰ পৰা অহা অসমলৈ বাহিৰৰ পৰা অহা মানুহখিনি যিটো মানে কণ্ডিশ্যন হ'ল যে কিবা এটা কৰি খাব লাগিব নহ'লে ক'ৰ পৰা ক'ৰ ক'ৰ পৰা চাউল পাত পাব ক'ৰ পৰা আটা পাব বা শাক পাচলি পাব সেই কণ্ডিশ্যনটো অসমীয়াৰো হ'লহেঁতেন যদি অসমীয়াখিনি বাহিৰলৈ গৈ ছেটেল হ'লহেঁতেন হয়নে নহয় এতিয়া যিহেতু বাহিৰৰ পৰা ছেটেলাৰ্ছ আহি ইয়াত মানে বসবাস কৰা ষ্টাৰ্ট কৰিলে চ' তেওঁলোকে ডেফিনেটলি কিবা এটা বিজনেছ ষ্টাৰ্ট কৰিবই লাগিব আৰু আগৰ দিনত সিমানটো জব নাছিলে ব্ৰিটিছৰ দিনত ধৰক দুই চাৰিটা জব আছিলে আৰু কেইকেইজনে পাইছিলে ফট কৰা কেইজনে মানুহ সেই চাকৰি পাইছিল চ' বাকীখিনি মানুহে কি কৰিব তেওঁলোকে ডেফিনেটলি তেওঁলোকে কিবা সৰু সুৰা বেপাৰ বাণিজ্য ষ্টাৰ্ট কৰিবলগীয়া হৈছিল নিজকে ছাৰ্ভাইভ কৰিবলৈ হয়নে নহয় চ' সেই সেই বেপাৰ বাণিজ্যবিলাকেই আল্টিমেটলি গৈ গৈ কিছুমান বহুত ডাঙৰ বিজনেছ প্ৰতিষ্ঠান হ'লগৈ কিছুমান মজলীয়া বিজনেছ প্ৰতিষ্ঠান হ'লগৈ চ' তেনেকৈ যিটো মানে বিজনেছ ক্লাছ অসমৰ বা যিখিনি মানে কমাৰ্চ কামাৰ্চৰ লগত যিখিনি মানে জড়িত মানুহ সেইখিনি মেজৰিটি সেইকাৰণে ধৰক অজাতি মানুহ হ'ল মানে ধৰক নন আছামিজ মানুহ হ'ল নন আছামিজ স্পিকিং চ' এই কথাটো অসমত কোৱা যে অসমীয়া মানুহে বিজনেছ কৰিব ন নাজানে এইটো একদম ইলজিকেল কথা কাৰণ আমি সেই সুযোগটো পোৱাই নাই সেই চান্সটো পোৱা নাই আমাৰ সেই দৰকাৰটোৱে পৰা নাই সেই প্ৰয়োজনটোৱে হোৱা নাছিল আমাৰ এতিয়া হৈছে এতিয়া ধৰক তেনেকুৱা কোনো কথা নাই এতিয়া আমাৰ কিছুমানে যদি ধৰক মানে চাকৰি পিছফালে দৌৰিছে তো কিছুমানে নিজৰ বিজনেছ এষ্টাব্লিছ কৰিছে কিছুমানে ৰেষ্টুৰেণ্ট খুলিছে কিছুমানে গেলামালৰ দোকান দিছে কিছুমানে বেলেগ কিবা ইণ্টেৰিয়াৰ ডিজাইন কৰিছে হয় ন চ' তেনেকুৱা ধৰণৰ এটা কথা কিন্তু সেইটো আগতে নাছিলে চ' ডেট ইজ দ্য ডিফাৰেঞ্চ চ' ইয়াতে থাকি যদি মানে কয় যে অসমীয়া মানুহে বিজনেছ কৰিব নাজানে চ' এইটো এটা ভুল কথা এইটো মই একেবাৰে সমৰ্থন নকৰোঁ চ' আপোনালোকে কি ভাবে আপোনালোকে আপোনালোকৰ মানে কি ফিডবেক আপোনালোকৰ মতামত কি মোক প্লিজ কমেণ্ট কৰি জনাবচোন মই ভাল পাম আপোনালোকৰ কমেণ্টছবিলাক দেখি মই ডেফিনেটলি ৰিপ্লাই কৰিম থেংক ইউ ছ' মাছ